হেল্ল' ফ্ৰেণ্ডছ, পুনৰ এটা নতুন ভিডিঅ'লৈ মই আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। বৰ্তমান লকডাউনৰ সময়ছোৱাত হ'লেও অসম চৰকাৰে বহুতকেইটা ডিপাৰ্টমেণ্টৰ যিসমূহ খালী হৈ থকা পোষ্ট আছে সেই পোষ্টসমূহ পূৰণৰ বাবে অনলাইন এপ্লিকেশ্যন বিচাৰিছে। আৰু অনলাইন এপ্লিকেশ্যনৰ কাৰণে যিসমূহ কেণ্ডিডেটে এপ্লাই কৰিব বিচাৰি আছে তেওঁলোকৰ যিসমূহৰ কম্পিউটাৰ আছে সেই সকলোতো কথাই নাই, কিন্তু যিসকলৰ কম্পিউটাৰ নাই ঘৰত তেওঁলোকে এপ্লাই কৰিবলৈ যাব লাগে অনলাইন কেফেত। আৰু অনলাইন কেফেত যাওঁতে তাত মিনিমাম চাৰ্জ 100 পৰা 200 টকা লৈ লয়। চ' যদিহে আমি এইখিনি পইচা ৰাহি কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ বহুতখিনি আমি উপকৃত হ'ব পাৰোঁ। চ' কেনেকৈ আমি ৰাহি কৰিব পাৰিম? যদিহে আমি এই এপ্লিকেশ্যন ঘৰতে যদি আমি নিজৰ মোবাইলত যদি বহি যদি কৰিব পাৰোঁ তেতিয়া কেনে হয় বাৰু? চ' বন্ধুসকল, মই এইটো ভিডিঅ'ত ক'ম আমি ঘৰতে বহি মোবাইলত কেনেকৈ অনলাইন এপ্লিকেশ্যন কৰিব পাৰোঁ তাৰ সম্পূৰ্ণ প্ৰচেছ মই ষ্টেপ বাই ষ্টেপ দেখাই দিম। চ' আমি যদি স্মাৰ্টফোনেৰে এপ্লাই কৰিব লাগে তেনেহ'লে এটা এপ ডাউনলোড কৰিব লাগিব প্ৰথমতে, আৰু এপটো ডাউনলোড কৰাৰ পিছতহে আমি ষ্টেপ বাই ষ্টেপ আগুৱাব পাৰিম। চ' প্ৰথমতে আহক আমি প্লে ষ্ট'ৰলৈ যাওঁ। গুগল প্লে ষ্ট'ৰ যোৱাৰ পিছত চাৰ্চ কৰি দিয়ক চিম্পুল কেমেৰা, আৰু চিম্পুল কেমেৰা চাৰ্চ কৰি দিয়াৰ পিছত ইয়াত বহুতকেইটা অপশ্যন আহিব। অপশ্যনকেইটাৰ মাজত যিটো য়েল্ল' কালাৰৰ আইকন দেখা পাইছে সেইটো ডাউনলোড হ'বলৈ দিয়ক। অ'পেন কৰি পেলাই ডাউনলোড হৈ আছে, অকণমান ৱেইট কৰি দিয়ক, ডাউনলোড হৈ আছে। চ' ডাউনলোড হৈ গ'ল, এতিয়া ইনষ্টল হৈ আছে। এতিয়া অকণমান ৱেইট কৰি দিলে আমি পাই যাম। চ' ফাইনেলি ইনষ্টল হৈ গ'ল। এতিয়া অ'পেন কৰি দিয়ক। যিসমূহ এই অপশ্যন আহি আছে এইবিলাক এলাও কৰি দিয়ক। এতিয়া পেজটো অ'পেন কৰিলে ইয়াত যিটো 3 নম্বৰ আইকন আছে এই 3 নম্বৰ আইকনটো অ'পেন কৰি দিয়ক। অ'পেন কৰিলে ইয়াত ফটো আৰু ভিডিঅ' দুটা অপশ্যন পাব। আমি ফটো লৈ যাম, যিহেতু আমি এপ্লাই কৰিম। ফটো আমি ক্লিক কৰি ল'ব লাগিব। তাত যিসমূহ ৰিজলিউশ্যন দেখা পাইছে এই ৰিজলিউশ্যন আমি এডজাষ্ট কৰি ল'ম তাৰ মাজৰ পৰা। চ' মই এপ্লাই কৰি আছিলোঁ আছাম পুলিচৰ জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে। চ' ক্ৰমত গৈ পেজটো অ'পেন কৰাৰ লগে লগে ৱেবছাইটত যোৱাৰ লগে লগে তাত পেজ এটা খোল খাব, আৰু তাত ইনষ্ট্ৰাকশ্যনখিনি ভালদৰে পঢ়ি চাব। আৰু ইনষ্ট্ৰাকশ্যনখিনি ভালদৰে পঢ়ি চোৱাৰ পিছত তাত মানে দুটা অপশ্যন থাকিব। এটা যদি আপোনাৰ EWS চাৰ্টিফিকেট আছে, যদি আছে য়েছ কৰি দিব, যদি নাই। যদি কম্পিউটাৰ চাৰ্টিফিকেট আছে তেনেহ'লে য়েছ কৰি দিব, তাৰপিছত প্ৰচেছ কৰি দিব। মোৰ অলৰেডি ৰেজিষ্ট্ৰেশ্যন হোৱা আছে, সেইকাৰণে মই আগবাঢ়িব পাৰিছোঁ। ত' ইয়াতে প্ৰিফাৰেশ্যন দিয়া আছে। প্ৰিফাৰেশ্যন যিটো ভাল লাগে সেইটো প্ৰিফাৰেশ্যন দিব পাৰে। চ' জাষ্ট এটা মই এক্সাম্পল লৈছোঁ আপোনাক ভিডিঅ'টো মই কনচেপ্টটো দিয়াৰ কাৰণে। চ' ইয়াতে যি আপলোড ডকুমেণ্টছ আছে, আপলোড ডকুমেণ্টছত গৈ পেলাই ইয়াতে আপলোড কৰি দিব পাৰিব। আপলোড কৰি দিলে হ'ল। মোৰ অলৰেডি কেপচাৰ কৰা আছে আগতে, চ' মই তাৰ পৰা চুজ কৰি পেলাই ইয়াতে আপলোড কৰি দিম। চ' এনেকৈ ষ্টেপ বাই ষ্টেপ আগবাঢ়ি যাব পাৰিব। অকল ইয়াতে বুলি নহয়, যিকোনো যদি অনলাইন এপ্লিকেশ্যন কৰিব লগা হয় তেনেহ'লে এই প্ৰচেছতে আপুনি অনলাইন কৰিব পাৰিব। আৰু যিসমূহ ডকুমেণ্টছ আপলোড দিব লগা থাকে আপোনাৰ ফোন কেমেৰাৰে কেপচাৰ কৰি পেলাই সেইটো ৰিজলিউশ্যন মিলাই পেলাই আপলোড কৰি দিব পাৰিব। চ' কোনো কথা নাই, একদম ইজি ষ্টেপ, ইজিলি কথাখিনি কৈ দিছোঁ কেনেকুৱাকৈ কি কৰিব লাগে, কি কৰিব নালাগিব। ইয়াতে মোৰ অলৰেডি আপলোড আছে, আপুনি দেখাই পাইছে। চ' তাৰ পৰা মই আপলোড কৰি দিছোঁ, আপুনিও পাৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে যদি মোৰ চেনেলত আপুনি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি নটিফিকেশ্যন অন কৰিবলৈ একেবাৰে নাপাহৰিব, যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বোৰৰ নটিফিকেশ্যন আপুনি আগতীয়াকৈ পায়। চ' আজিলৈ